ওম শান্তি আজি মুরলি তারিখ সতেরো নভেম্বর দুহাজার একুশ বাবাই কৈছে মরমর সন্তানস তোমালকে মৌনতাত শান্ত হয়ে থাকি একমাত্র পিতাক স্মরণ করব লাগে ইয়াত ঘণ্টা আদি বজার দরকার নাই প্রশ্ন বাবাই সুদিছে কোনটো কথা পিতার সমান হলে সকল কাম সিদ্ধ হয়ে যাব উত্তর বাবাই যেনেকৈ পিতা মৰমৰ সাগৰ তেনেকৈ অতি মৰমীয়াল হ'বা ক্ৰোধৰ বাবে কৰ্ম নষ্ট হয় সমাধা নহয় সেইবাবে ৰঙা চকু দেখুওৱা উচ্চ স্বৰত কথা কোৱা উত্তেজিত হোৱা ইয়াৰ দৰকাৰ নাই শান্ত হৈ থকাটো বহুত ভাল মৰমেৰে বহুত কাম সিদ্ধ হ'ব পাৰে গীত তুমি হ মাতা পিতা তুমি হ ওম শান্তি এই মহিমা হৈছে এজনৰ কিন্তু ভক্তিমার্গত কেবল এজনের মহিমা করলে ভক্তির প্রদর্শন নহয় সেইভাবে ভক্তিত বহুতর মহিমা করে তাত হুলস্থুল বহুত হয় ঘণ্টা বাদ্য গীত ভজন কন্দা কটা কিমান যে ভক্তিমার্গত চলে বিভিন্ন ধরনের হুলস্থূল মন্ত্র বাদ্য স্তুতি আদি করা হয় আর জ্ঞান মার্গত হয়েছে মৌনতা শান্ত অবস্থা কেবল ইঙ্গিত দিয়া হয় কোনো হুলস্থুল নাই ভক্তিত কি ধুমধাম সকলতক বেশি ঘণ্টা বাজে শিবর মন্দির যতে ততে দেখিবা ঘণ্টাই ঘণ্টা কাকু পৰা জোগাবলে কোনো ঘণ্টা বজা নহয় বাবা আহি মনুষ্যক কুম্ভকর্ণর অজ্ঞান পৰা জোগাইছে কিন্তু ঘণ্টা নবজায় একবারে শান্তি দুটা কথা বুঝায় যদি বুদ্ধিমান হয় তেওলোকে দুটা কথাতে বুজি পায় পিতাই কয় সন্তানসকল মোক স্মৰণ কৰা তোমালোকে মোক আহ্বান জনাইছা সেই পতীত পাৱন আহক এতিয়া মই আহিছোঁ তোমালোকক মাৰ্গদৰ্শন কৰোঁ তোমালোক এতিয়াও পতীত হৈ এই সৃষ্টিতেই থাকিব লাগে জানো তোমালোকেতো পাৱন সৃষ্টিত থাকিব বিচৰা নহয় জানো পাৱন সৃষ্টি বুলি স্বৰ্গক কোৱা হয় এনেকৈ কয় সেই পতীত পাৱন গতিকে বুজিব লাগে যে পতীত পাৱন আহি কি কৰিব নিশ্চয় নরক যাব নবুজা কয়ে এনে আহ্বান থাকে হাত সাপুরি আদি বজাই থাকে কিন্তু এইটু জানে যে পিতা আহিলে তেতিয়া আহি কি করিব। বাস্তবত এইখন বিশ্ববিদ্যালয় হয়েছে পরা দেবতা হওয়ার সেইভাবে গায়ন করে ঈশ্বরক পরা দেবতা করি গড়ি তুলবলে সময় নালাগে ইয়াত শাস্ত্র আদি একো পড়ি নালাগে ভক্তিমাৰ্গত বহুত শাস্ত্ৰ আদি পঢ়ে অনেক বক্তৃতা আদি দিয়ে মাহে মাহে মণ্ডপ সাজি আদি সাজি বহি হুলস্থুল কৰে ইয়াত কিমান শান্তিত পিতাই বহি বুজায় চোৱা তোমালোকক পিতাই আহি পাৱন কৰি পাৱন সৃষ্টিৰ মালিক কৰি তোলে পঢ়াও কিমান সহজ তোমালোকে প্ৰথমে সোণালী যুগত মানে গল্ডেন এজত পাব নাছিলা আকৌ চৌৰাশী জন্ম লৈ লৈ লৌহ যুগত আইৰণ এযত তম প্ৰধানৰ হৈ গ'লা এতিয়া তোমালোক সতোপ্ৰধান হ'ব লাগে সেইবাবে মোক স্মৰণ কৰা সেয়াও হৈছে অজপা মুখেৰে একো স্মৰণ কৰিব নালাগে যেনেদৰে কন্যাৰ যেতিয়া বিয়া হয় জপ কৰে জানো স্মৃতিত থাকে তোমালোকৰ সকলো পত্নী এয়াও শিৱাবা হৈছে প্ৰতিৰো পতি তোমালোকৰ পৰমাত্মাৰ লগত বাগদান হৈছে বাগদান যেতিয়া হৈ গ'ল গতি বাস স্মৃতি বুদ্ধিত স্থায়ী হয়ে গেল প্রত্যয় জন্মিল যে আমার বাগদান হয়ে গেল তারপর ইজনে সিজনক স্মরণ করে থাকে তোমালও পিতাই কয় নিশ্চয় বুদ্ধি হয়ে গেল যে আমি এজন পিতার সন্তান পরস্পর ভাই ভাই ভাইসকলে এজন পিতার পিতারপরা উত্তরাধিকার পায় সেইভাবে পিতাক আহ্বান জানায় হে পাবন পিতা আহক বাবাই কয় মোক স্মরণ করলে তম প্ৰধানৰ পৰা শত প্ৰধান হৈ যাবা পাৱনক সতপ্ৰধান পতীতক তম প্ৰধান বুলি কোৱা হয় এই কথাবোৰ বাবাই সংগমতহে বুজায় এইখন হৈছে গীতা পাঠশালা এইখন পাঠশালাত পিতা আহি ৰাজযোগ শিকায় নৰপৰা নাৰায়ণ কৰি তোলে তাত শিক্ষকেতো সন্মুখত বহি পঢ়ায় দেখা পোৱা যায় ইয়াত হৈছে গুপ্ত গতিকে এইগৰাকী শিক্ষককো বুদ্ধিযুগেৰে বুজিবলগীয়া হৈছে হয় তেওঁ হৈছে নিৰাকাৰ পতীত পাৱন পিতা তেওঁ এই স্মৃতি সোঁৱৰাই দিয়ে যে কল্প পূৰ্বেও মই তোমালোকক ৰাজু শিকাইছিলোঁ সেইবাবে কোৱা হয় মন মনা ভৱ নিজক আত্মা বুলি বুজি পৰমাত্মাক স্মৰণ কৰা পবিত্ৰ হোৱা তেতিয়াহ'লে তেওঁ এনেকুৱা লক্ষীনাৰায়ণ হৈ যাবা এই ক্ষেত্ৰত বাদ্য ঘণ্টা আদি বজোৱাৰ দৰকাৰ নাই পিতা নিজে আহি জগায় মনমনা ভাৱৰ অৰ্থই হৈছে মৌনতা শান্ত অৱস্থা নিজক আত্মা বুলি নিশ্চয় কৰা বাছ এতিয়া আমি নিজৰ ঘৰলৈ যাব লাগে পিতাকে সকলোৱে কয় যে আমাক দুখৰ পৰা পৰিত্ৰাণ কৰি মুক্ত কৰক সন্য়াসীসকলে কেৱল ব্ৰাহ্মক স্মৰণ কৰে এতিয়া ব্ৰহ্ম তত্ত্বটো হৈছে ঘৰ তেওঁলোকে ঘৰক স্মৰণ কৰিব ইয়াক পিতাক স্মৰণ কৰিব লাগে কেৱল ঘৰক স্মৰণ কৰিলে তেতিয়া যেন সন্য়াসী হৈ যাবা ব্ৰহ্মটো ভগৱান নহয় পিতাই বহি বুজাই মোক স্মৰণ কৰা তেতিয়া তোমালোক নিৰ্বাণ ধামলৈ গুচি যাবা পুনৰ তাৰ পৰা স্বৰ্গলৈ আহিবা ইয়াৰ পৰা মই তোমালোক সন্তানসকলক লগত লৈ যাম তোমালোকে গম পোৱা যে কাকতি ফৰিঙৰ জাক কিমান ডাঙৰ হয় সকলোৰে একতা থাকে প্ৰথমে আগত যোৱাটো ৰৈ দিলে সকলো ৰৈ দিব মৌ মাখিয়েও এনেকুৱাই ৰাণীয়ে মৌচাক ত্যাগ কৰিলে রানীর পিছে পিছে সকলো দৌরে রানী মৌ যের প্রেমিক হে সিহতর আকৌ আকৌ প্রেমিকাই হে স্বজাতীয় সকলের উপর রাজত্ব করে শাস্ত্র উল্লেখ আছে যে সকল আত্মা মোহর জুম সদৃশ দৌরে অগণন আত্মা আছে সেই বিলাকে প্ৰতিটো ঋতুত নিজের পিছত দৌৰে দৌরে এবাৰ এবার লাগে তেতিয়া সকলো আত্মা মূল বতনলৈ যাব লাগে তোমালোকৰ কোনো হুলস্থুল নাই সেইবাবেই বাবাই দৃষ্টান্ত দিয়ে সৰিয়হৰ বীজৰ নিচিনাহে পি নিচিনাকৈ পিহে বাবাও বিন্দু সৰিয়হৰ বীজৰ দৰে আফু গছৰ বীজো সৰু হয় পৰমাত্মাও বিন্দু হয় তেওঁক দিব্য দৃষ্টি অবিহনে দেখা পোৱাও নাযায় একেবাৰে সৰু তৰাৰ দৰে গীতাটো দেখুৱাইছে অখণ্ড জ্যোতিৰ সাক্ষাৎকাৰ হ'ল গতি ইয়াতো যেতিয়া অখণ্ড জ্যোতির হব তেতিয়া বুঝিব যে সাক্ষাৎকার হল কিন্তু বিন্দুর সাক্ষাৎকার হলে তেনতে ভাবি এয়া জানো পরমাত্মা হয় গীতা উল্লেখ আছে অর্জুনের বহুত তেজময় সাক্ষাৎকার হল ভক্তির কথাবর বুদ্ধিত সোমাই আছে ভক্তিমার্গ আর মাজত ৰাতি দিনৰ পার্থক্য আছে তোমালকে জানা যে আমি তেষষ্টি জন্ম শরীরর দ্বারা কিমান নৃত্য করো তেষষ্টি জন্ম কিমান ভক্তিমার্গর হুলস্থুল শুনে তার ভিতর প্রথমে যেতিয়া শত প্রধান আছিল। তেতিয়া একমাত্র শিবাবার ভক্তি করেছিল এই গঙ্গাসনান আদি আকাশ আরম্ভ হয় প্রথমে অব্যবিচারী ভক্তি পাছত বৃদ্ধি হয়ে গই থাকে ইয়াতো একবারেই নিস্তব্ধতা শান্ত অবস্থা বিরাজমান হয়ে আছে এটা কৰিৰ সমানো খৰচ নকৰাকৈ তোমালোক বিশ্বৰ মালিক হোৱা মাম্মাই কৰিৰ সমানক একো লৈ অহা নাছিল আৰু বিশ্বৰ মহাৰাণী হৈ গ'ল এওঁ সাধাৰণ আছিল একেবাৰে গৰীব ঘৰৰ এটা কোৰ সমানো খৰচ নকৰাকৈ চোৱা কি হৈ যায় মামাই আকৌ বহুত সেৱা কৰিছিল নিজেই গৈ আনক বুজাইছিল যে বাবাই কয় মোক স্মৰণ কৰা তেতিয়া তোমালোকৰ বিকৰ্ম বিনাশ হ'ব আৰু তোমালোক সতপ্ৰধান হৈ যাবা যদি কোনোবাই অলপ খৰচো কৰে সেয়াও নিজৰ বাবে যেনেদৰে খেতিত দুমুঠি বীজ সিঁচিলে কিমান শস্য উৎপাদন হয় খেতি বৃদ্ধি হৈ যায় এয়াও একৈছ জন্মৰ বাবে তোমালোকৰ কিমান যে আমদানি হয় মনীষৰ পৰা দেৱতা হোৱা কিমান সহজ এক ছেকেণ্ডৰ কথা বহিও কিমান সাধাৰণভাৱে আছে যদি কোনোবাই বহিব নোৱাৰে তেন্তে বাবাই কয় শুই হ'লেও মুৰলী শুনা এয়া হৈছে ধাৰণাৰ কথা ভিতৰত বাবা আৰু চক্ৰক স্মৰণ কৰি থাকা স্মৰণ কৰি কৰিয়েই শৰীৰ ত্যাগ কৰিব লাগে বাকী মুখত গংগাজল দিয়াৰ কোনো কথা নাই গুৰু গোসাঁইটো এনেকৈ কৈ বহুত ভীতিগ্ৰস্ত কৰি দিয়ে যে যদি তুমি এই নিয়ম ভংগ কৰা ভক্তি নকৰা তেন্তে এইটো এইটো হ'ব ধৰি লোৱা কাৰোবাৰ ভৰি ভাঙিল বা লোকচান হ'ল তেতিয়া ক'ব তুমি ভক্তি কৰিবলৈ এৰি দিয়াৰ বাবে এইটো পৰিণাম হ'ল তেতিয়া ভীতিগ্ৰস্ত হৈ যায় ইয়াতো একোৱেই কৰিব নালাগে বাবাৰ স্মৃতিক হোঁৱৰাই দিব লাগে চক্ৰৰ ৰহস্য বুজাব লাগে এতিয়া কলি যুগৰ পাছত সত্য যুগ আহিব বিনাশ নিশ্চয় হ'ব সেইবাবে এই ভয়ংকৰ যুদ্ধ সন্মুখত থিয় হৈ আছে ভগৱানে আহি ৰাজযুগ শিকাই নৰপৰা নাৰায়ণ কৰি তোলে এয়া হৈছে ৰাজযুগ প্ৰজাযুগ নহয় শুভ বচন উচ্চাৰিত কৰিব লাগে সন্তানসকল অতি অমায়িক হ'ব লাগে বাবা অমায়িক নহয় জানো ক্ৰোধ আদি সকলো দান ৰূপে গ্ৰহণ কৰিয়ে পিতাই কয় মই মৰমৰ সাগৰ হওঁ তোমালোকো হোৱা বহুত মৰমেৰে বুজায় অকলেতো সন্তানসকলে বহুত হুলস্থুল কৰে কিয়নো মায়াই মগজ বেয়া কৰি দিয়ে সেইবাবে খেল আহে কেতিয়াও কাকো একো নকওঁ মৰমেৰে বুজাম ৰঙা চকু দেখুওৱা উত্তেজিত হোৱা উচ্চস্তৰত কথা কোৱা এইবিলাকৰ দৰকাৰ নাই ইয়াৰ দ্বাৰা কাম নষ্ট হয় শান্ত হৈ থকাটো ভাল বিকাৰক দান দি পুনৰ গ্ৰহণ কৰি লয় গতিকে নিজৰ পথ হেৰুৱায় পথ হেৰুৱায় বাবাৰ শলা মানে পাঁচ বিকাৰক দান দি গ'ল দিলা এনেকৈ কয় যে দান দিলে গ্ৰহণ আঁতৰিব তথাপি পিতা পাণ্ডা হয় নহয় জানো পাণ্ডা ব্ৰাহ্মণ হয় শিৱ বাবা হৈছে আত্মিক পাণ্ডা তোমালোকো পাণ্ডা বাবা ব্ৰহ্মাৰ শৰীৰত প্ৰৱেশ কৰে গতিকে এওঁ ব্ৰাহ্মণ হ'ল বাবা এওঁৰ শৰীৰত বহি আছে তেওঁৰ মহিমা কৰে তুমি এই মাতা পিতা আন কাৰো এই মহিমা নাই কৰ্তব্যও তেনেকুৱাই এইখন পাঠশালা পিতাই পঢ়ায় এইটো সন্তানসকলৰ স্মৃতিত থাকিব লাগে লক্ষ্য উদ্দেশ্য হৈছে বিশ্বৰ বাদশাহী প্ৰাপ্ত কৰা গতিকে এনেকৈ পঢ়াওতাজনক পূৰা ৰীতি স্মৰণ কৰিব লাগে বিদ্যালয়ত বিদ্যাৰ্থী ভালদৰে উত্তীৰ্ণ হ'লে বছৰে বছৰে শিক্ষকলৈ উপহাৰ প্ৰেৰণ কৰি থাকে এই উৎসৱ আদি সকলো এই সময়ৰ কিন্তু ইয়াৰ মহত্বক কোনেও নাজানে বাবা হৈছে জ্ঞানপূৰ্ণ তেওঁ আহি ৰচনাৰ আদিমধ্য অন্তৰ জ্ঞান দিবলৈ পাঠৰ শিলগুটিত কেনেকৈ আহিব এজন ডাক্তৰে সিদ্ধ কৰিছিল যে সকলো বস্তুতেই আত্মা আছে পৰমাত্মা বুলি কোৱা নাছিল তথাপিও আকৌ সৰ্বব্যাপী বুলি কৈ দিয়ে তেওঁলোকে ক'লে সকলোতে আত্মা আছে আকৌ সন্য়াসীসকলে ক'লে সকলোতে পৰমাত্মা আছে কিমান যে ৰাতি দিনৰ পাতৃক আছে তেওঁটো হৈছে বেহদৰ পিতা সকলোৰে পৰা বুদ্ধিৰ যুগসূত্ৰ আঁতৰাই নিজের সুতরাং গড়ে তোলকে কয় আত্মা সগরপরা ওলো বুরবুরণি সগরতে লীন হয়ে যাব ব্রহ্মজ্ঞানী সকলে ভাবে সূক্ষ্ম জ্যোতি ডাঙর জ্যোতিত লীন হয়ে যাব পুনের নতুন উৎপত্তি হয় বাবাই বুঝায় এই ভক্তিও নাটকত নির্ধারিত হয়ে আছে ময়ু নাটকত নির্ধারিত হয়ে থাকা অনুসর তোমালোক সন্তানসল বুঝাও চৌরাশি জন্মর যক্র পরিক্রমা লগায় এয়াও নাটকত নিৰ্ধাৰিত হৈ আছে যিবোৰ ঘটে সকলোবোৰ নিৰ্ধাৰিত হৈ আছে কোনো কোনোৱে গায়নো কৰে কোনো কোনোৱে বিঘিনিও আনে তোমালোক সন্তান অকলে শিৱ বাবাৰ পৰা উত্তৰাধিকাৰ ল'ব লাগে তেওঁ আহে সকলো আত্মাক লৈ যাবৰ বাবে শৰীৰৰ নামোল নলয় শৰীৰ খহিত জানো কাৰোবাক লৈ যাবলৈ আহিছোঁ মোকটো কয় সেই মুক্তিদাতা আহক আমাক দুখৰ পৰা মুক্ত কৰক অন্য স্থানলৈ লৈ যাওক য'ত আনন্দ সুখ শান্তি পাওঁ গতিকে সকলোৰে শৰীৰ ইয়াতেই ত্যাগ কৰাই আত্মাসকলক লৈ যাম তেন্তে কালৰো কাল হ'লোঁ নহয় জানো মই সকলোকে একেলগে লৈ যাম কিমান আশ্চৰ্যজনক কথা পিতাই বহি বুজায় কেতিয়াবা কোনো কথা বুজি নাপালে তেন্তে কোৱা যে এইটো কথা বাবাই এতিয়াও বুজোৱা নাই যেতিয়া বুজাব তেতিয়া আপোনাক শুনাম এইদৰে নিজক মুক্ত কৰাব লাগে সন্তানে বুজি পায় যে বাবা জ্ঞানৰ সাগৰ হয় নতুন নতুন কথা শুনাই থাকে বিশ্বৰ ইতিহাস ভূগোল শুনাওতা হৈছে ৰচয়িতা পিতা যিয়ে আদিমধ্য অন্তৰ জ্ঞান দিয়ে শুনায় তোমালোক প্ৰকাশ কুঞ্জও হোৱা আৰু স্বদৰ্শন চক্ৰধাৰীও হোৱা কিন্তু মায়াই পাহৰাই দিয়ে শ্বাসৰুদ্ধ হৈ থাকে কিবা নহয় কিবা প্ৰভাৱ পৰি যায় কৰ্মৰ হিচাপ নিকাচ আছে নহয় জানো যেতিয়ালৈকে কৰ্মাতীত অৱস্থা নহয় কিবা নহয় কিবা হৈয়ে থাকে হিচাপ নিকাচ নিষ্পত্তি হ'লে লগে লগে শৰীৰো ত্যাগ কৰিব যুদ্ধ আৰম্ভ হৈ যাব ভাল বাৰু আজিৰ কাৰণে অতি মৰ্মৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহ পুনৰ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ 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 ধাৰণাৰ বাবে মুখ্যষাৰ এক নম্বৰ বিকাৰক দান দি ঘূৰাই ল'ব নালাগে মুখেৰে শুভ বচন উচ্চাৰিত কৰিব লাগে বহুত অমায়িক হ'ব লাগে পিতার সমান মরমর হৈ থাকিব লাগে দুই নম্বর মৌনতাত মানে শান্ত হৈ থাকি কড়ির সমানো খরচ নকৰাকৈ বিশ্বর বাদশাহী লব লাগে পিতার স্মৃতি থাকি কিছু খরচ কৰি একই জন্মৰ আমদানি কৰিব লাগে বৰদান দিছে বাবাই যে জ্ঞানৰ প্ৰকাশৰ দ্বারা পুৰুষাৰ্থৰ মার্গক সহজ আর স্পষ্ট কৰোঁতা ফরিষ্ঠা স্বরূপ হওয়া জ্ঞান প্রকাশের দ্বারা পুৰুষাৰ্থৰ মাৰ্গক সহজ আৰু স্পষ্ট কৰোতা ফৰিষ্ঠা স্বৰূপ হোৱা ফৰিষ্ঠাবোধৰ জীৱনত প্ৰকাশ আৰু শক্তি দুয়োটাই স্পষ্টকৈ দেখিবলৈ পোৱা যায় কিন্তু প্ৰকাশ আৰু শক্তিৰূপ হ'বলৈ মনন কৰাৰ আৰু সহন কৰাৰ শক্তি লাগে মনৰ বাবে মনন শক্তি আৰু বাণী কৰ্মৰ বাবে সহন শক্তি ধাৰণ কৰা তেতিয়া যি শব্দই উচ্চাৰণ কৰিবা কৰ্ম কৰিব সেয়া সেই অনুসৰিয়েই হ'ব যদি এই দুয়োটা শক্তি থাকে তেন্তে প্ৰত্যেকৰ বাবে পুৰুষাৰ্থৰ মাৰ্গ সহজ আৰু স্পষ্ট হৈ যাব শ্লোগান ব্যৰ্থ কোৱা অৰ্থাৎ অনেকক বেটি ব্যস্ত কৰা ব্যৰ্থ কোৱা আৰু অৰ্থাৎ অনেকক বেটী ব্যস্ত কৰা যিসকল ভাই ভনী মাতাই মুৰলী শুনিছে তেওঁলোকে এই মুৰলীটো অঁ ইউটিউবত শুনিব আৰু লাইক কৰিব ওম শান্তি